Hi guys, welcome back to my channel. Aakha kuru hokalo bhai bhale ase aru moyo bhale asu. To video to start korilu. Road di ase bahut sabo pare ekdom pura road di ase. To sa video to sai thekwa hekoloke aru ajer video to sai bhal pale like koribo, comment koribo, subscribe koribo ekdom na paribo. Sai to jontu bhale kan ase hitu click koribo aru jiban pura apnaloke moram di jabo. To sai thekwa video to aje ki koru ki nokoru. To sai thekok video to. তো আমাৰ ইয়াতে এই অসৰৰ পেহিহতৰ ঘৰত উৎসৱ কীৰ্তন আছে তো তাতে সবজি কাটিবৰ কাৰণে মাতিছে তো যাও পটককে সবজি টুবজি কাটি আহো তো চাই থাকিব ভিডিওটো দেখাম আপোনালোকক যাম তাতে তো চাই থাকিব ভিডিওটো ইভিনিঙে হল ৰাতি হে বলে উৎসৱ আছে তো এতিয়া সবজি টুবজি কাটিবৰ কাৰণে মাতিছে তো যাও কাটি আহো পুৰা তামোল খাইছো দে মুখন ফুলি আছে তো যাও Yesu, ahi palu. Ah, mita lau ti mandi call. Eh, tapi tuh sih kan jumpa Пусто. Ну, он брава, ту, ну, пусто. Она фоточка. Ну, а бе. Ара, эла леке хе субзи айбо. Ития кол итве. Нани ната. То фале мой субзи катибо экдом реди. Salah.
আর ইফালে আছে ইয়ে পুরা কাটিলে ইফালে বহি আছে আর ইটা মানুষ আছে মিনচং জালা জালা সব কমপ্লিট হয়ে গেল আমার কাটা কুটা মোটা কাটা কুটা মোটা সব এটা রাতে পূজা টুজা হব তারপরে খাওয়া লওয়া হব না হরি বল হরি বল করে পাপা ইফালে আর কল আছে দুনিয়ার বলে ধুবা লই যাই আছে ইয়াতে ইয়াতে ধুব এইফালে বস্তু পাতি ধুবা আনিলে আৰু এলা সিহঁতৰ পাৰ্টি কেইটা আহিব তো আৰু চব্জি আছে সিহঁতে কাটিব আনিব চাগে নিজৰ ঘৰৰ পৰা আমিতো এইখিনিয়ে আমাৰতো হৈ গ'ল এতিয়া হাত চাত একদম কুচি কিবা কাটা একদম হাতটো কিবা হৈ গৈছে ঘৰত আহি এতিয়া চাহ থাহ খালোঁ আৰু এইফালে মা বাবাই মানে কাকৰা আনিছে কাৰোবাৰ পৰা লৈ আনিছে আৰু কাকৰা কেইটামান চাটনি খাবৰ কাৰণে ৰ দেখাই আছোঁ এইটো এইটো কাকৰা কেইটামান চাটনি খাবৰ কাৰণে কিনি আনিছে তেল আছে চাগে হালধীয়া হালধীয়াকৈ ওলাই আছে এইটো কাকৰা কাকৰা আনিছে তো তাকে চাটনি খাম চাটনি বনাম আৰু মই এইফালে কিবা কিবি কৰি আছোঁ আৰু দাইল বইল দি আছোঁ এইফালে আৰু আলু ইফালে গেছতে পুৰা দি আছে কিনো আৰু ইয়াতে পুৰা দি আছে মায়ে চাটনি খাম একদম টেষ্টিকৈ বহুত দিন মূৰত ইফালে মায়ে পুৰা দি আছে কাকৰা আৰু মই অলপ বহি আছোঁ মোৰ ভাজা কৰিব আছে তো কিনো আৰু তাতে উৎসৱ আছে তেতিয়া যে চব্জি কাটিব গৈছিলোঁ তাতে উৎসৱ আছে তো তাতে উৎসৱ আছে তো নাযাওঁ খাব কাৰণ ৰাতি হয় না সিহঁতৰ পূজা টুজা কৰোঁতে বহুত দেৰি লাগি যায় ৰাতি 10:11 আমি আৰু ভাত খাওঁ 9 ভোকে লাগি যায় কাৰণ দিনত এবাৰে ভাত খাওঁ আমি ৰাতিপুৱা সেনেকৈ এবাৰে ভাত খাওঁ আৰু নাখাওঁ তো ৰাতি সেনেকৈ অলপ সোনকালে খাওঁ 9:00 সেনেকৈ সোনকালে খাওঁ 8:00 সেনেকৈ খাওঁ আৰু সোনকালে তো সিহঁতৰ 10:30 হৈ যায় তো দেৰি হৈ যায় ভোক লাগি যায় তো ঘৰতে খাম সেইখিনিয়ে চব্জি টব্জি কাটি দিলোঁ ভাল লাগে কাটি দিব গ'লে আৰু চব্জি কাটিটো মই এনেও ভাল পাওঁ ঘৰতে খাম আজি ভাত আৰু কাকৰা চাকৰা ধুনীয়াকৈ খাম আৰু